হাই বন্ধু বান্ধবী সকল, ওয়েলকাম জানিছো অনলি মেডিসিন ইউটিউব চ্যানেল। বন্ধুসকল, মই আজি আৰু এটা নতুন ভিডিও লৈ আপোনালোকৰ সন্মুখত আহিছো। আজির যখন টপিক হল চেরি সিরাপ। আজি আমি চেরি সিরাপের বিষয়ে আলোচনা করি। চেরি সিরাপ কি কি বেমারত আমি দিব পাৰো বা কোনবোৰ পেশেন্টক দিব পাৰো বা ইয়াৰ খোৱাৰ নিয়ম কি, ইয়াৰ সাইড এফেক্ট কি, আমি সকলো তথ্য জানিবলৈ আমি চেষ্টা কৰিম। বন্ধুসকল, চেরি সিরাপ প্ৰথমে জানিম কোনটো কোম্পানীয়ে বনাইছে। ইনখেমি হেলথ স্পেশালিটিস প্রাইভেট লিমিটেডে এই সিরাপটো বনাইছে। এই সিরাপটো, এই কোম্পানিটো বহুত ভাল কোম্পানি হয় আৰু এই সিরাপটো বহুত ভাল রেজাল্ট হয়। প্রথমে চেরি সিরাপ, এই চেরি সিরাপর কম্পোজিশন কে সেই বিষয়ে আমি জানিবলৈ চেষ্টা করি। বন্ধুসকল, চেরি সিরাপটো তিনিটা কম্পোজিশন বনোৱা হৈছে। এটা হল আইরন, ফলিক এসিড আৰু ভিটামিন বি12। তিনিটা কম্পোজিশন এই সিরাপটো বনোৱা হৈছে। বন্ধুসকল, এই সিরাপটো বিশেষকে আমি কোনবোৰ পেশেন্টক দিব পাৰো বা কোনবোৰ পেশেন্টক আমি দিব বা ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে সেই বিষয়ে আমি আলোচনা কৰিম। বন্ধুসকল, এই চেরি সিরাপটো বিশেষকে যিবোৰ মানুহৰ গাত তেজৰ পৰিমাণ কম, হিমোগ্লোবিন কম, সেইবোৰ পেশেন্টৰ ক্ষেত্ৰত অত্যন্ত গুৰুত্বপূৰ্ণ বা আমি চেরি সিরাপটোক ব্লাড বনোৱাৰ মিচিং বুলি আমি ক'ব পাৰোঁ। বন্ধুসকল, বিশেষকে এই সিরাপটো মহিলা মানুহৰ ক্ষেত্ৰত বেছি ইউজ কৰা হয় বা মহিলা মানুহৰ ক্ষেত্ৰত বেছি দিয়া হয়। যেনে প্ৰেগনেন্সি মহিলা যেতিয়া গৰ্ভৱতী হয় মহিলা মানুহ, তেতিয়া এই সিরাপটো বেছি দিয়া হয়। তেতিয়া মহিলা মানুহৰ ক্ষেত্ৰত ফলিক এচিড আৰু আইৰণৰ পৰিমাণটো বেছি লাগে, তেতিয়া এই চেরি সিরাপ কণ্টিনিউ দিয়া হয় বা আপুনি দিব পাৰে। এই চেরি সিরাপটো দিলে আপোনাৰ গাত বা এই মহিলাজনীৰ গাত তেজৰ পৰিমাণটো বঢ়াই দিয়ে বা মহিলা মানুহৰ ক্ষেত্ৰত যেতিয়া কিছুমান মানুহৰ মাহেকীয়া প্ৰব্লেম হয়, তেজ কমি যোৱাৰ ফলত মাহত তিনিবাৰ বা দুবাৰ বা কিছুমান দুইমাহ তিনিমাহ পিছে পিছে মাহেকীয়াটো হয়, তেতিয়া এই চিৰাপটো আপুনি কণ্টিনিউ দিলে এই ব্লাডটো বাঢ়ি যায় আৰু তেতিয়া মাহেকীয়াটো সময়মতে আহি যায়। লগতে বন্ধুসকল, এইটো সৰু ল'ৰা ছোৱালীৰ পৰা বুঢ়া মানুহলৈকে এই চিৰাপটো আপুনি দিব পাৰে। কিয়নো যিবোৰ মানুহৰ গাত হিমোগ্লোবিন বা ব্লাডটো কম আছে বা তেজ কম আছে, এইবোৰ পেচেণ্টক, সকলো পেচেণ্টকে আপুনি দিব পাৰে। কিছুমান মানুহ আছে কাম কৰাৰ ফলত বা অলপ কাম কৰাৰ পিছত বা অলপ সৰু ল'ৰা ছোৱালীয়ে খেল ধেমালি কৰাৰ পিছত কমজোৰ ফিল কৰে বা দুৰ্বল, গাটো দুৰ্বল হৈ আহে বা একদম গাটো কমজোৰ লাগি থাকে, সেই ক্ষেত্ৰত এই চিৰাপটো আপুনি দিলে বা এই চিৰাপটো খোৱালে সেই ল'ৰা ছোৱালী বা ডাঙৰ মানুহে লাহে লাহে সুস্থ হৈ আহিব বা গাটো কমজোৰ যিটো ফিল কৰে সেইটো নকৰে। গতিকে এই চেরি সিরাপটো আপনি তেজ বড়োয়ার ক্ষেত্রত, হিমোগ্লোবিন বড়োয়ার ক্ষেত্রত আপনি এই সিরাপটো দিব পারে বা কমজোর মানুষের ক্ষেত্রত আপনি এই সিরাপটো কন্টিনিউ দিব পারে। বন্ধুসকল, এই সিরাপটো দিয়ার আগত এবার ডক্টরের পরামর্শ নিশ্চয় লব, ডক্টরের পরামর্শ লই আপনি দিব। বন্ধুসকল, এই সিরাপটো এতে আমি জানিম খোৱাৰ নিয়মটো কি বা আমি কেনে কিমান এমাল খাব লাগে বা খোৱাৰ নিয়মটো আমি জানিম। বন্ধুসকল, এইটো সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত 5 ml দিনত দুবাৰ দিব খোৱাৰ পিছত আৰু ডাঙৰ মানুহৰ ক্ষেত্ৰত 10 ml অৰ্থাৎ 2 চামুচ কৰি দিনত দুবাৰ ভাত খোৱাৰ পিছত দিব। বন্ধুসকল, খোৱাৰ নিয়মটো আমি এতিয়া জানিলোঁ। এতিয়া এই চিৰাপটো আমি কোনবোৰ ফাৰ্মাচীত পাম? বন্ধুসকল, এই চিৰাপটো প্ৰাইভেট ফাৰ্মাচীত আপোনালোকে পাব, যিকোনো ফাৰ্মাচীত আপুনি পাব। বন্ধুসকল, এই চিৰাপটো আমি কিমান দামত পাম? এই চিৰাপটো সময়ৰ লগে লগে যিহেতু দামটো আপ ডাউন হৈ থাকে, এই চিৰাপটো 170 টকাত পাব। বৰ্তমান নতুন প্ৰিণ্ট হয়, 2022 মে 2022 বনাইছে আৰু ইয়াৰ এক্সপায়াৰী অক্টোবৰ 2023 আৰু ইয়াৰ প্ৰিণ্ট ৰেটটো হ'ল 170 টকা। গতিকে বন্ধুসকল, চেরি সিরাপৰ বিষয়ে আমি নিশ্চয় জানিলোঁ 170 টকাত পাব। যিবোৰ পেচেণ্ট বা যিবোৰ মানুহে এইবোৰ প্ৰব্লেমত আপুনি ভুগি আছে, সেই সিহঁতক এই চিৰাপটো নিশ্চয় আপোনালোকে এবাৰ দিব। দিয়াৰ আগত এবাৰ ডক্টৰৰ পৰামৰ্শ ল'ব। বন্ধুসকল, আজিৰ ভিডিঅ'টো এইখিনিতে মই শেষ কৰিব খুজিছোঁ। শেষ কৰাৰ আগত মই আপোনালোকক অনুৰোধ জনাম, লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।
আৰু যদি কিবা জানিবলগীয়া আছে নিশ্চয় কমেণ্ট বক্সত কমেণ্টছ কৰিব। থেংক ইউ, ধন্যবাদ।